Hello everyone, আজি মই লৈ আহিছো আপোনালোকৰ সৈতে বৰালি মাছ আৰু সৰিয়হৰ জোল আৰু লগতে ড্ৰাই ফ্ৰুটৰ পোলাও। এতিয়া মই মাছখিনি মেৰিনেট কৰি লওঁ আৰু ইয়াত মই অলপ তেল দি দিওঁ কাৰণ এনেকৈ তেল দি দিলে কেৰাহীত একেবাৰে লাগি নধৰে। তেল অলপ দিলোঁ, তাৰপিছত ইয়াত হালধি গুড়ি দিলোঁ অলপ মই, তাৰপিছত অলপমান কাশ্মীৰী পাউডাৰ দিলোঁ, তাৰপিছত অকণমান জিৰা গুড়ি দিলোঁ, এয়া জিৰা গুড়ি অলপ দিছোঁ, তাৰপিছত এয়া সোৱাদ অনুসৰি মাছত নিমখ অলপ দি দিলোঁ। এয়া আজি মই বৰালি মাছ সৰিয়হৰ সৈতে বনাম। এইখিনি এতিয়া মই মেৰিনেট কৰি ফ্ৰিজত ৰাখি থ'ম। এতিয়া মই মিঠাতেল দি লৈছোঁ, প্ৰায় 5 চামুচমান দি লৈছোঁ। এতিয়া মই মাছখিনি ফ্ৰাই কৰি লওঁ। এয়া মই ইয়াত পোলাও বনাই আছোঁ আৰু ইয়াত মই এতিয়া মাছখিনি ফ্ৰাই কৰি লওঁ। তাৰ আগতে মই পোলাও দিবৰ কাৰণে পিঁয়াজখিনি ফ্ৰাই কৰি লওঁ। এতিয়া মই পিঁয়াজখিনি কালাৰ অহালৈকে মই ভাজি ল'ম। ইয়াৰ পিঁয়াজখিনি হৈ গ'ল আৰু কালাৰটো একদম ধুনীয়াকৈ হৈ উঠিছে। এতিয়া মই মাছ কেইডোখৰ ফ্ৰাই কৰি লওঁ। মাছকেইডোখৰ মই এনেকৈও লৰাই দিছোঁ আৰু মাছখিনি মানে ইমানেই ফুটিছে নহয়, সেইকাৰণে মই লগালগ মানে ঢাকি দিছোঁ। সেইকাৰণে লৰোৱাটো আপোনালোকক দেখুওৱা নাই আৰু। এতিয়া মাছকেইডোখৰ হৈ গৈছে, মই এতিয়া এডোখৰ এডোখৰকৈ নমাই লওঁ, তাৰপৰা বাকী থকাখিনি ভাজি লওঁ দেই। এইখিনি সৰিয়হ মই তিয়াই ৰাখিছিলোঁ, প্ৰায় আধা ঘণ্টামানৰ আগতে তিয়াই ৰাখিছিলোঁ। এতিয়া মই এইখিনি ভালদৰে মিক্সাৰত মাৰি লওঁ। প্ৰায় মই সৰিয়হ আধা কাপমানহে লৈছিলোঁ, বেছি লোৱা নাই। এতিয়া মই মিক্সাৰত মাৰি লওঁ ৰ'ব। এয়া মই সৰিয়হখিনিত মিক্সাৰ কৰাৰ আগতে নেমু এফাল চেপি দিছোঁ, কাৰণ নেমু নিদিলে মানে বহুত বেছি তিতা হয়, খাবলৈ ইমান ভাল নালাগে। সেইকাৰণে গতিকে নেমু আধা ফাল মই চেপি দিছোঁ আৰু এনেকৈ লাহেকৈ মই গোটেইখিনি মিক্স কৰি দিছোঁ। আৰু এয়া মই পিঁয়াজ দুটা কুটি লৈছোঁ, তাৰপৰা আদা নহৰু 10 ফুটামান কাটি লৈছোঁ, তাৰপৰা কেপচিকাম এটা কাটি লৈছিলোঁ মই, তাৰপৰা লং ইলাচি, তাৰপৰা এইটো দালচেনি মই এনেকৈ থৈ দিছোঁ। এইখিনি হোৱাৰ পিছত মই সেইখিনি মিক্সত মাৰি ল'ম। এইখিনি হৈ গ'ল, এতিয়া মিক্সত মাৰি ল'লোঁ। তাৰপৰা এইখিনি মই এইটোতে কাঢ়ি লওঁ। এয়া সৰিয়হ পিছা বাতিটোতে মই পিঁয়াজ ভৰাই দিছোঁ। আৰু ইয়াত 10 ফুটা আদা নহৰু আছিলে সেইখিনি ভৰাই দিছোঁ। আৰু লগতে সেই কেপচিকামটো ৰাখিছিলোঁ, কেপচিকামটো মই দি দিছোঁ। তাৰপৰা ইয়াৰ লং ইলাচি দালচেনি এইখিনিও দি দিলোঁ। এতিয়া ভালকৈ পিচি লওঁ। এইখিনি হৈ গ'ল, আদা নহৰু পিঁয়াজ কেপচিকামৰ পেষ্ট এটা বনাই ল'লোঁ, এইখিনি ৰেডি। তাৰপিছত এতিয়া ভাজি লওঁ। এয়া আগৰ তেল অলপ আছিলে, এতিয়া অলপ তেল দি দিছোঁ, বছ তেল দিলোঁ। আৰু এয়া মই পোলাও বনাইছিলোঁ ড্ৰাই ফ্ৰুটৰ, অকল খিচমিচ আৰু কাজু দিয়া আছে। আৰু অথনি মই ভাজি থোৱা পিঁয়াজখিনি ওপৰে ওপৰে দি দিম।
ওপৰপে দি দিম অলপমান দি এনেকৈ এয়া হৈছে এতিয়া মই এইখিনি দি দিওঁ সোৱাদ অনুসৰি নিমখ অলপমান দিছোঁ কাৰেণ্টটো গুচি গ'ল একদম আধা হৈ পৰিলে এই হালধি মাছত দিয়ে থৈছিলোঁ অকণ সৰিয়হখিনিৰ কাৰণে হালধি আধা চামুচ দিছোঁ তাৰপৰা এয়া আধা চামুচ জিৰা দি দিছোঁ কাৰেণ্টটো গুচি গ'ল আমাৰ ফালে পূৰা ডাঙৰ বৰষুণ আনিব এতিয়া এইখিনি অলপ সিজিলে দিবলৈ দিছোঁ ইয়াত অলপমান পানী দি দিম এয়া পূৰা তেল ওলাব ধৰিলে ইয়াৰ পৰা এতিয়া মই ইয়াত সৰিয়হখিনি দি দিম মছলাখিনি হৈ গৈছে সৰিয়হখিনি দি দিম এয়া চব কি ধুনীয়াকৈ উতল আহিছে আৰু এইখিনি হৈ গৈছে এইখিনি ধুনীয়াকৈ হৈ গৈছে এতিয়া মই ফ্ৰাই কৰি থকা মাছখিনি ইয়াত দি দিম এইখিনি হৈ গ'ল তাৰপিছত এতিয়া এটা উতল আহিবলৈ দিম তাৰপিছত মই গেছটো অফ কৰি ৰাখি দিম এয়া মোৰ পোলাও ৰেডি আৰু বৰালি মাছ আৰু সৰিয়হ চব ৰেডি হৈ গ'ল এতিয়া খাবলৈ বাঢ়ি দিছোঁ দেউতাক আৰু আজি মই পোলাও ভিডিঅ'টো শ্বেয়াৰ কৰা নাই পাছত মই লাহেকৈ শ্বেয়াৰ কৰিম এই ৰেচিপিটো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব আৰু যদি ভাল পালে তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে তেন্তে বেল আইকনটো প্ৰেছ কৰি থৈ যাব থেংক ইউ